नमस्कार यूरोप लाइफस्टाइल चैनल टीलो आपनालोक सकलोके स्वागतम जनाय आरंभ करबोलैछो आरो एटा नतुन भिडिओ आपनार जदि बहुत बेसी चुली खरिसे आजि म आपनालोकर बाबे एकेबारे सहज एटा घरुवा रेमेडी लै आइछो जेतु रेमेडीर बिबहारे आपनार चुली खरा बन्ध करिबो किनु कमेन्ट बक्सत मुख बहुते खुदि आसिले चुली खरा समस्यार बाबे रेमेडी बिचारी आसिले आरो एकेटा प्रश्न बारे बारे आहि आसिले हे बाबे भाबिलु आरो एटा एकेबारे सिम्पल रेमेडी आपनालोकर बाबे लै आहु जार জৰিয়তে আপোনাৰ চুলি খৰা সমস্যাটো নাইকিয়া কৰিব পাৰিব আজি হৈছে মোৰ হেয়াৰ কেয়াৰ সিৰিজৰ আজি 4টা দিন সম্পূৰ্ণ হ'ব অকণমান লাহে লাহে গৈছে মই যেনেকৈ ভাবিছিলোঁ মোৰ হেয়াৰ কেয়াৰ সিৰিজটো মই আগবঢ়াই নিম বুলি ঠিক সেইদৰে মই নিব পৰা নাই ব্যক্তিগত কিছুমান অসুবিধাৰ কাৰণে আজি আপোনালোকে ধৰিব পাৰিছে নিশ্চয় মোৰ থাম্বনেলটো দেখি পেলাই আজি মই কিহৰ বিষয়ে আপোনালোকক জনাম আজি মই আপোনালোকক ক'ম কিদৰে আপোনালোকে পান ব্যৱহাৰ কৰিব পাৰে আপোনালোকৰ চুলিত যদি আপোনাৰ বহুত বেছি চুলি খৰিছে আপোনাৰ চুলিত যদি কিবা ইনফেকশ্যন আছে ইয়াৰ কাৰণে আপোনালোকে পান ব্যৱহাৰ কৰিব পাৰে বহুতে হয়তো ভাবিব পাৰে আমি পান ব্যৱহাৰ কৰিলে কিবা সমস্যা হ'ব নেকি ইয়াৰ কাৰণে আপোনালোকে একো চিন্তা কৰিব নালাগে কিয়নো আয়ুৰ্বেদ শাস্ত্ৰত ইয়াৰ বিষয়ে খুব ভালদৰে উল্লেখ আছে আমি পান ব্যৱহাৰ কৰিব পাৰোঁ কেৱল আমি চুলিতে নহয় আমাৰ স্কিনতো ব্যৱহাৰ কৰিব পাৰোঁ যথেষ্ট উপযোগী হয় আমাৰ চুলিৰ কাৰণে আপোনাৰ চুলিত যদি উফিৰ সমস্যা আছে তেতিয়াও আপোনালোকে পান ব্যৱহাৰ কৰিব পাৰে মই আপোনালোকৰ লগত প্ৰথমতে এটা হেয়াৰ টনিক শ্বেয়াৰ কৰিছিলোঁ নেক্সট মই এটা প্ৰটিনযুক্ত হেয়াৰ পেক শ্বেয়াৰ কৰিছিলোঁ তাৰপিছত মই এটা অইল শ্বেয়াৰ কৰিছিলোঁ আপোনালোকৰ লগত আশা কৰিছোঁ আপোনালোকে সেই ভিডিঅ'কেইটা চাইছে আৰু যিসকল প্ৰথমবাৰৰ বাবে আহিছে মোৰ চেনেলটোত তেওঁলোকক মই ডেছক্ৰিপশ্যন বক্সত ইয়াৰ লিংককেইটা দি দিম আপোনালোকে এবাৰ চেক কৰিব পাৰে তেনেহ'লে বলক পলম নকৰি চাই লওঁ এই পানৰ আমি ৰেমেডিটো কেনেকৈ তৈয়াৰ কৰিম মই কেখিলামান মই পান লৈ লৈছোঁ এতিয়া পানখিনি মই সৰু সৰুকৈ ইয়াৰ টুকুৰা টুকুৰ কৰিম আৰু এইফালে মই মিঠি গুটি তিয়াই ৰাখিছিলোঁ মিঠিখিনি ভালকৈ ধুই পেলাই আপোনালোকে মিঠি তিয়াই ৰাখিব আৰু এতিয়া এটা মই মিক্সিত পান দিছোঁ আৰু লগতে মিঠি ইয়াৰ লগত মিক্স কৰিছোঁ মিঠি এনেকুৱা এটা বস্তু যি আপোনাৰ নতুনকৈ চুলি গজোৱাত সহায় কৰিব আৰু ইও আপোনাৰ চুলি খৰা সমস্যাটো নাইকিয়া কৰিব ইয়াত যথেষ্ট মাত্ৰাত আপোনালোকে প্ৰটিন পাব আৰু ইয়াৰ এটা খুব ধুনীয়া আমি এটা পেষ্ট বনাই ল'ম ইয়া দেখিছে খুব ধুনীয়া পানৰ আমাৰ পেষ্টটো তৈয়াৰ হৈ গ'ল যিটো পেষ্ট ব্যৱহাৰ কৰি আপোনাৰ চুলি খৰা সমস্যাটো নাইকিয়া কৰিব পাৰে এই যিটো পেষ্ট দেখিছে আপোনাৰ চুলিৰ স্কেল্পত ব্যৱহাৰ কৰিব আৰু এই যিটো পেষ্ট আপোনালোকে কি কৰিব চুলিখিনি যেতিয়া ধুব ধোৱাৰ পাছত আপোনাৰ চুলিৰ গুৰিত খুব ভালদৰে লগাব ই আপোনাৰ কি কৰিব চুলিৰ গুৰিত ৰক্ত সঞ্চালন কৰিব ইয়াৰ ফলত আপোনাৰ চুলিৰ গুৰি মজবুত হ'ব আৰু চুলি সৰা সমস্যাটো নাইকিয়া কৰিব আপোনালোকে আধা ঘণ্টাৰ কাৰণে ৰাখিব আৰু ইয়াৰ পাছত আপোনালোকে শ্বেম্পু কৰি পেলাই ধুই দিব আশা কৰিছোঁ আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগিলে একেবাৰে চিম্পল এটা ৰেমেডি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব আৰু এটা নতুন ভিডিঅ'লৈ পুনৰ আহিম আপোনালোকৰ মাজলৈ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ